গছে বনে খলাইছে পাত, সজীব এতিয়া প্রকৃতি, উজনি নামনি সকলোতে এতিয়া ঢোলৰ গুমগুমনি, কারণ এয়া যে বিহুর আগলি বতরা। গছে বনে পাতে কুলিরে মাততে আকৌ পালেহি বহাগ, চেনেহৰ ৰঙালী কাদুৰিবলৈ সাজু এতিয়া চহা অসমীয়া। তাঁতশালত ব্যস্ত জীয়ৰী বোৱাৰী, সম্ভাৱনাৰ বতৰা লৈ অহা ৰঙালী বিহু বুলিৰেই অসমীয়াৰ গা সাতখন আঠখন। ৰাজ্যজুৰি বিহুৰ আখৰাত ব্যস্ত ঢুলীয়া নাচনীসকল, ৰৈ নাথাকিল কণমানিটিও, মুগাৰ ৰিহাখন গাত মেৰিয়াই আহিল এপাক নাচিবলৈ। এয়া তিনিচুকীয়াৰ পেঙেৰীৰ বিহু আখৰাৰ দৃশ্য। বৰডুমচা পেঙেৰী আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত দহদিনীয়া বিহু নাচৰ আখৰাত অংশগ্ৰহণ কৰিলে ৮০গৰাকীকৈ নাচনীয়ে। আজি এই অনুষ্ঠানৰ আজি সামৰণি অনুষ্ঠান, গতিকে এই অনুষ্ঠানৰ যোগেদি আমি সদৌ অসমবাসী ৰাইজক প্ৰথমেই আগন্তুক ৰঙালী বিহুৰ উলগ জোনোৱাৰ লগতে অসমীয়া নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। মৰাণতো চলিছে বিহুৰ আখৰা, বিহুৰ মঞ্চৰ বাবে সাজু হৈছে চিপাঝাৰৰ বাদ্যযন্ত্ৰীসকল। এইগৰাকী পূৰৱী নাথ নামৰ কিশোৰীগৰাকীয়ে অব্যাহত ৰাখিছে বাঁহীৰ সাধনা। মই ক্লাছ ফ'ৰৰ পৰা বাঁহীৰ পৰা আকৃতি হৈছোঁ। যেতিয়া দেউতাই বজাব আৰম্ভ কৰিছে তেতিয়াৰ পৰা দেউতাক চাই চাই কিনে বাঁহীটো বজাব আৰম্ভ কৰিছিলোঁ। তুমি দেউতাৰ পৰা বাঁহী শিকিছা? হয়, দেউতাৰ আনুষ্ঠানিক শিক্ষা নাই, কোনো আনুষ্ঠানিক শিক্ষা কৰা নাই। কলিয়াবৰৰ জখলাবন্ধাত ঢোলৰ গুমগুমনি, মিলন সংঘৰ সহযোগত ব্ৰহ্মপুত্ৰ বিহু দলে আৰম্ভ কৰিছে বিহু নাচ আৰু বিহু বাদ্যৰ কৰ্মশালা। ধুবুৰীৰ চাপত গ্ৰামতো সাতদিনীয়াকৈ বিহুৰ কৰ্মশালাত অংশগ্ৰহণ কৰিলে কণ কণ নাচনী ডেকা গাভৰুৱে। বৰহমপুৰৰ শ্বহীদ ভৱনৰ বাকৰিতো কৰ্মশালাৰ আয়োজন। এই দৃশ্য দৰঙৰ ভেৰুৱা গাঁৱৰ। প্ৰতি বছৰৰ দৰে এইবাৰো গগনা নিৰ্মাণত ব্যস্ত গগনা মানৱ উপাধিৰে অভিহিত গজেন্দ্ৰ ডেকা। এইবেলি মই 2000 গগনাৰ অৰ্ডাৰ যিহেতুকে মোৰ হাতত পৰিছে, 2000 গগনা কাটিবৰ কাৰণে মই সাজু হৈছোঁ। ইতিমধ্যে 1300-1400 গগনা মোৰ ৰেডি হৈছিলে, 1200-1300 গগনা ওলাই গৈছে আৰু 100 গগনা আছে। বঙাইগাঁৱৰ বহলপুৰৰ বাদ্যভাণ্ডাৰত ব্যস্ত হৈ পৰিছে ঢোল নিৰ্মাতাসকল, কাৰণ সমাগত হেঁপাহৰ ৰঙালী। এই বাদ্যভাণ্ডাৰৰ পৰাই ৰাজ্যৰ বিভিন্ন প্ৰান্তলৈ প্ৰেৰণ কৰা হয় ঢোলসমূহ। ঢোল পেঁপা গগনাৰ মাজত আমিন গাঁৱতো বিহু বিহু লগা পৰিৱেশ। আখৰাত ব্যস্ত 50ৰো অধিক নাচনী। ব্যুৰ' ৰিপৰ্ট, প্ৰাগ নিউজ।